উজনি অসমত সদস্য ভৰ্তিৰ বাবে হাবাথুৰি খাইছে বিজেপি। বিজেপিৰ সদস্য হ'বলৈ মন মেলা নাই উজনি অসমৰ জনতাই। ছটা সমষ্টিত কাণে কাণ মাৰিহে অতিক্ৰম 50,000 সদস্য ভৰ্তি। সদস্য ভৰ্তি যুঁজত নামিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, পীযুষ হাজৰিকা, জয়ন্ত মল্লবৰুৱা। 2 ছেপ্টেম্বৰৰ পৰা দেশজুৰি আৰম্ভ হোৱা বিজেপিৰ সদস্য ভৰ্তি অভিযান 25 ছেপ্টেম্বৰত অন্ত পৰিছে। অসমত অৱশ্যে কেইদিনমান বৃদ্ধি কৰা হৈছে সদস্য ভৰ্তিৰ অভিযান। বৰ্তমানলৈ ৰাজ্যত 51 লাখ লোকে বিজেপিৰ সদস্য ভৰ্তি হৈছে বুলি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিন্তু বিজেপিয়ে উজনি অসমত সদস্য ভৰ্তি অভিযানত অধিক গুৰুত্ব দিছিল যদিও ফলাফল আশানুৰূপ নহয়। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুকুৰবাৰে সামাজিক মাধ্যমত ৰাজহুৱা কৰা সদস্য ভৰ্তিৰ তথ্যতে এই কথা প্ৰকাশ হৈছে। মুখ্যমন্ত্ৰীয়ে 58টা বিধানসভা সমষ্টিৰ সদস্য ভৰ্তিৰ তথ্য ৰাজহুৱা কৰিছে। কিন্তু বৰ্তমানলৈ উজনি অসমৰ 16টা সমষ্টিৰ 6টা সমষ্টিতহে কাণে কাণ মাৰি বিজেপিৰ সদস্য ভৰ্তি 50,000 অতিক্ৰম কৰিছে। এই সমষ্টিকেইটা হ'ল টিংখঙত 60,933, শদিয়াত 59,207, সৰুপথাৰত 55,741, নাহৰকটীয়াত 53,745, গোলাঘাটত 52,692 আৰু মাৰ্ঘেৰিটাত 51,706। ইয়াৰ বিপৰীতে নাজিৰাত 49,118, ডিব্ৰুগড়ত 48,216, ডিমৌত 47,119, মাজুলীত 45,223, খোৱাঙত 44,311, তিনিচুকীয়াত 43,315, খুমটাইত 43,156, মাহমৰাত 42,404, দুলীয়াজানত 41,519 আৰু চাবুৱা লাহোৱালত 41,485 বিজেপিৰ সদস্য ভৰ্তি হৈছে। আনহাতে বিজেপিৰ সদস্য ভৰ্তি অভিযানত এতিয়া যুঁজ চলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ মাজত। তিনিওগৰাকীৰে সমষ্টিত সদস্য ভৰ্তি ৰাজ্যৰ ভিতৰতে সৰ্বাধিক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জালুকবাৰী সমষ্টিত সদস্য ভৰ্তিৰ সংখ্যা হ'ল 1,03,374। একেদৰে মন্ত্ৰী পীযুষ হাজৰিকাৰ জাগীৰোদ সমষ্টিত সদস্য ভৰ্তিৰ সংখ্যা হ'ল 93,840। আৰু মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ নলবাৰী সমষ্টিত সদস্য ভৰ্তিৰ সংখ্যা হ'ল 88,253। এই তথ্যবোৰেই প্ৰমাণ কৰিছে উজনি অসমত বিজেপিৰ সদস্য ভৰ্তি আশানুৰূপ নহয়। ইয়াৰ কাৰণ গৌৰৱ গগৈ। যোৱা লোকসভা নিৰ্বাচনত যোৰহাট সমষ্টিত গৌৰৱ গগৈয়ে তদানীন্তন বিজেপি সাংসদ তপন কুমাৰ গগৈক পৰাস্ত কৰে। তাৰ পাছতে উজনি অসমৰ ৰাজনৈতিক সমীকৰণ সলনি হোৱা দেখিবলৈ পোৱা গৈছে। বহুলোকে বিজেপি ত্যাগ কৰি যোগদান কৰিছে কংগ্ৰেছত। সমান্তৰালভাৱে শিৱসাগৰ জিলা বিজেপিৰ প্ৰাক্তন সভাপতি ডক্টৰ ভৱেন্দ্ৰনাথ মোহন আৰু শদিয়া বিজেপিৰ প্ৰাক্তন সভাপতি যুধিষ্ঠিৰ গগৈৰ দৰে জ্যেষ্ঠ নেতাই বিজেপি ত্যাগ কৰি যোগদান কৰিছে ৰাইজৰ দলত। শুকুৰবাৰেও ডিব্ৰুগড়ত ৰাইজৰ দলত যোগদান কৰে বিজেপি, কংগ্ৰেছ আৰু অসম গণ পৰিষদৰ প্ৰায় 200+ সদস্যই। মন কৰিবলগীয়া কথা যে শেহতীয়াকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় জাহাজ, বন্দৰ আৰু জলপথ দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বৈদেশিক আৰু বস্ত্ৰ দপ্তৰৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা আৰু জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই শিৱসাগৰ, যোৰহাটত সদস্য ভৰ্তি অভিযানৰ বাবে কেইবাখনো বৈঠকত অংশ লৈছিল। তাৰ পাছতো গেৰুৱা দলটোৰ সদস্য ভৰ্তি অভিযান যেন আশানুৰূপ নহ'ল। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।